আজিও অপৰিবৰ্তিত হৈ আছে জাগিৰোডৰ বান পৰিস্থিতি যাৰ বাবে এসপ্তাহ ধৰি পথৰ কাষতে আশ্ৰয় লবলগীয়া হৈছে শান্তিপুৰ গাঁৱৰ বন্যাতয় আপোন ঘৰখন এৰি শিবিৰত অতিবাহিত কৰিবলগীয়া হৈছে দিন ৰাতি ঘৰৰ সকলো সামগ্ৰী সাঙত তুলি অনাহাৰে অৰ্ধহাৰে চলাইছে জীৱন সংগ্ৰাম তাৰ পৰিৱৰ্তে শিবিৰত আশ্ৰয় লোৱা বানাক্ৰান্তই আজি পৰ্যন্ত পোৱা নাই কোনো ধৰণৰ চৰকাৰী সাহায্য জাগিৰোডৰ বান পৰিস্থিতি আগবাইছো এখন অভাৱ স্থানীয় সংবাদদাতা পৱনৰ এক ৰিপৰ্ট সমগ্র রাজ্যতে এতিয়া বানৰ সংহাৰী ৰূপ সমান্তৰালকৈ জাগিৰোড সমষ্টিটো বানে ভয়াবহ ৰূপ ধাৰণ কৰিছে আৰু মই বৰ্তমান উপস্থিত আছো জাগিৰোড সমষ্টিৰ শান্তিপুৰ গাঁৱত আৰু শান্তিপুৰ গাঁৱত দেখা গৈছে এনেদৰে বানৰ কবলত পৰি যিসকল ৰাইজ এই ৰাইজসকলে এনেদৰে পথৰ কাষত অস্থায়ীভাৱে তেওঁলোকে এই ঘৰ সাজি তেওঁলোকে ইয়াতে থাকিবলগীয়া হৈছে মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই দৃশ্য এই শান্তিপুৰ গাঁৱৰ এই দৃশ্য জাগিৰোড সমষ্টিৰ অন্তৰ্গত আৰু এই শান্তিপুৰ গাঁৱত দেখা গৈছে এনেদৰে পথৰ কাষত তেওঁলোকে শাৰী শাৰীকৈ তেওঁলোকে অস্থায়ীভাৱে এই ঘৰ সাজি লৈছে আৰু এই ঘৰতে তেওঁলোকে দিন ৰাতি কটাবলগীয়া হৈছে কিয়নো তেওঁলোকৰ প্ৰতিজনৰে মৰমৰ ঘৰখন এতিয়া পানীৰ বুৰ গৈছে আৰু এই মৰমৰ ঘৰখন তেওঁলোকে এৰি এইদৰে পথৰ কাষত তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে এগৰাকী স্থানীয় লোক আছে আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম আপোনালোকৰ ইয়াত কিহৰ কাৰণে থাকিবলগীয়া হৈছে আৰু কি পৰিস্থিতিত নমস্কাৰ মোৰ নাম পৰিভীষণ্ড দাস এই ফ্লাড এফেক্টেড বাৰিষাৰ কাৰণে তাৰমানে পানী বৰ বেছি হৈছে গতিকে এতিয়াও পানী বাঢ়িয়ে আছে কমোৱা নাই আৰু কি হয় নাজানো কিন্তু বৰ্তমান আমি এই শিবিৰত আছোঁ ৰাস্তাৰ ওপৰত ইয়াকে আৰু আপোনাক কি ক'ম এই যেনে আমাক কিবা এটা আমাক চৰকাৰৰ ফালৰ পৰা আমাক কিবা এটা আমি অলপ দান সাহাৰ্য পাব লাগে তাৰ বাহিৰে মই টানি অনুৰোধ জনাইছোঁ গতিকে সেইখিনিত আমি যাতে পাওঁ তাৰ কাৰণে আমি নথৈ আনন্দিত নিশ্চয় দেখা গৈছে যে বানৰ যি ভয়াৱহতা প্ৰতিঘৰ লোকৰ ঘৰতে এই বানে প্ৰৱেশ কৰিছে আৰু যাৰ বাবে তেওঁলোকে নিজৰ মৰমৰ ঘৰখন এৰি এনেদৰে পথৰ কাষত তেওঁলোকে থাকিবলগীয়া হৈছে আন এগৰাকী ব্যক্তি আছে আমি তেখেতৰ পৰা জানিব বিচাৰোঁ কিমান দিন হ'ল আপোনালোকৰ এই আজি এসপ্তাহমান হৈছে এসপ্তাহৰ পৰা আপোনালোকে ইয়াতে আছে ইয়াতে আছোঁ মানে বৰষুণ পৰি আছে পানী উঠিয়ে আছে এতিয়াতো থাকিব পৰা সুবিধা নাই এতিয়া চোতালত এনেকৈ দিলেও এতিয়া ঢুকি নাপায় পানী ইমান দ এতিয়া ঘৰৰ বাকী সামগ্ৰী বস্তু বাহিনীখিনি কেনেকৈ চাঙৰ ওপৰত মানে ওপৰত ঘৰৰ চৌটিত বান্ধি থৈ দিছোঁ চব এনেই চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা কিবা সহায় সহযোগিতা একো পোৱা নাই এতিয়ালৈ আপোনাৰ এনেই খোৱা খাদ্য বা খোৱা পানীৰ কেনেকুৱা ব্যৱস্থা আপোনালোকৰ ইয়াত খোৱা পানী আপোনাৰ মানে সি কাবাৰ দামকল যে অলপ ওলাই আছে তাৰ পৰা নি খাইছোঁ আৰু বেলেগ সুবিধা একো নাই পাব্লিক হেল্থৰ পৰা একো আমি নিশ্চয় দেখা গৈছে যি জাগিৰোড সমষ্টিৰ এই শান্তিপুৰ গাঁও আৰু এই শান্তিপুৰ গাঁৱত এতিয়া এনেধৰণৰ এক পৰিৱেশ যিহেতু সকলোৰে ঘৰত যি ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী যি বানপানীৰ সৃষ্টি হৈছে আৰু সেই বানপানীয়ে প্ৰতিঘৰ লোকৰ ঘৰত প্ৰৱেশ কৰিছে একাঠো এবুকুলৈকে পানী প্ৰৱেশ কৰিছে আৰু তাৰ বাবে তেওঁলোকে নিজৰ এই মৰমৰ ঘৰখন এৰি এতিয়া এনেদৰে পথৰ কাষত অস্থায়ীৰূপে থাকিবলৈ দৰং জিলাৰ অন্তৰ্গত ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বানপানীৰ বিস্তীৰ্ণ এলেকা ডুবাই পেলোৱাত বন্য জীৱ জন্তুৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ধনশ্ৰী আৰু পাঁচ নৈৰ লগতে ব্ৰহ্মপুত্ৰৰ সুঁতিসমূহ বিগত দিনবোৰত ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহাত উদ্যানৰ 60% এলেকা প্লাৱিত হৈ পৰিছে এনে পৰিস্থিতিত উদ্যানখনৰ ওখ স্থানবোৰত আশ্ৰয় গ্ৰহণ কৰিছে বন্য জীৱ জন্তুসমূহে উদ্যানৰ ভিতৰুৱা পথসমূহ ভাঙি গৈ বৰ্তমান যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বনৰক্ষীসকলে কলৰ ভূৰ নাও হাতীৰে উদ্যানখন পহৰা দিবলৈ বাধ্য হৈছে ইফালে ধনশিৰি আৰু মৰা ধনশিৰি নদীৰ বাঢ়নী পানী ডুব গৈছে দৰঙৰ দলগাঁও সমষ্টিৰ 30ৰ পৰা 40খনকৈ গাঁও